ভনেতি দৈবকী দৈবকী নাকান্দিবি সহায় আজি তোৰ জীৱনৰ এই শুভ দিনৰ শুভ মুহূৰ্তত চকুনো নতুকিবি হাই নিদিবি বেজাৰ তই এই দুৰ্ভগীয়া কংসৰ হিয়ত দৈবকী তেনেদৰে কৈ কিয় তই মোক অপৰাধী সজাব খুজিছ শৈশৱৰ পৰাই তই যি ইহকপতে মৰম চেনেহৰ বান্ধোনেৰে বান্ধি ৰাখিছ সেই অভগা দাদাৰক সেয়া মই কোনোদিনে নাপাহৰুৱাই নাকান্দিবি ভনীতি দৈবকী ভনীতি কৰ্তব্যৰ তাৰণাত পৰি যদি কেতিয়াবা কৰিছিলো তোক মই ৰোগ ব্যৱহাৰ এই বিদায়ৰ পবিত্ৰখনত তই সকলো পাহৰি যায় নাকান্দিবি ভনীতি নাকান্দিবি বসুদেৱ বান্ধৱ মোৰ নতুন মিঠি আজিৰ এই শুভ দিনৰ শুভ মুহূৰ্তত মোৰ এই স্নেহৰ ভনীতিক সমৰ্পণ কৰিলো মই তোমাৰ কৰলা পজলা তাই অবুচি বালিকা শৈশৱৰ পৰাই ৰাউচি কাৰেঙত অতি মৰমত তাই ডাঙৰ দীঘল হ'ব পাৰে তাইৰ পদে পদে শত দুখ শত অপৰাধ তুমি ক্ষমাই ভূষণ জানি অৰ্ধাংগিনী বুলি ভাবি তাইৰ শত দুখ শত অপৰাধ কৰিবা মাত্ৰ নাই কিন্তু মনতে ৰাখিবা বসুদেৱ তোমাৰ সেই অপত্য স্নেহৰ পৰা মোৰ এই আজলি ভনীতি যেন কোনোদিন বঞ্চিত নাথাকে তাৰে বাবে তুমি সদায় লক্ষ্য ৰাখিবা মহাৰাজ যুৱৰাজ তাৰ বাবে আপুনি কোনো চিন্তা নকৰিব আপোনাৰ আদেশ মই নত অখিৰে কৰিম পালন এই বসুদেৱ এয়া মোৰ আদেশ নহয় এয়া তোমাৰ প্ৰতি হে এক অনুৰোধ হে ভনীতি শুন ভনীতি গুৰু স্বামী গুৰু বিষ্ণু প্ৰতি ব্ৰহ্মা প্ৰতি বিষ্ণু প্ৰতি তিনয়ন প্ৰতি সেই তিৰোতাৰ জীৱনৰ ধন দেৱতাৰ দৰে তই কৰিবি জ্ঞান স্নেহ শ্ৰদ্ধা ভক্তি সকলোকে জনাবি বিশেষ শৈশৱৰে পৰা তুলি তালি আজি এই মুহূৰ্তত আশীৰ্বাদ কৰিবা দাদা তোমাৰ কথাই যে আখৰে আখৰে পালন কৰিব পাৰি আশীৰ্বাদ কৰিবা দাদা
আশীৰ্বাদ তোমাৰ কৰিব। সন্মান যেন ৰাখিব পাৰো দাদা। আশীৰ্বাদ ঢুকি দিমেই ভগা দাদাৰে পঠিয়াই তোক দূৰলৈ থাকিব পাৰিম জানো মই এই মথুৰাৰ সৈন্য গৃহত। আজি অন্তৰে কান্দিছে মোৰ নলয় বুজনি সহিব নোৱাৰো মই, তথাপিতো হিয়া হুজাৰি দিছো আশীৰ্বাদ। তহঁত দুহৰে যুগ্ম জীৱন হৰ গৌৰীৰ ভগৱতী, তহঁত দুহৰে যুগ্ম জীৱন হৰ গৌৰীৰ ভগৱতী। উঠা উঠা বসুদেৱ, উঠ ভনীতি। আজি মই নিজেই ৰথৰ বাট চৰি ধৰি তোমালোকে দুয়োকে লৈ যাম যদুপুৰীলৈ। বোলা পুৰণাৰী গম মাংগলিক কুহুলিৰ ধ্বনিৰে জনোৱা বসুদেৱ দৈব্যকে কি বিদায় সম্ভাষণ। মোকে উদ্দেশ্য কৰি আকাশ মাৰ্গত কৰত ৰহস্য যি দৈব্যকেৰী বিবাহ পাতি মহাসমাহুৰে আনন্দত আত্মহাৰা মূৰ্খ কংসতই হাই দৈব্যকেৰীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোক অবলীলাক্ৰমে। মৰণৰ দিন তোৰ দুৰন্ত ৰকৰ কাষ চাপি আহে দিনে দিনে, তাৰে আজি অপূৰ্ব সূচনা, তাৰে আজি অপূৰ্ব সূচনা। দৈবকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব মোক অবলীলাক্ৰমে। মিছা দাদা, সিহঁতিকে মিছা। আপোনালোকে মিছা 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 দৈব্যবাণী। সঁচা, অতি সঁচা। মনত পেলাখেই ধৈৰ্য্যটি অভিশাপৰ কথা, মনত পেলাখেই ধৈৰ্য্যটিৰ অভিশাপৰ কথা, মনত পেলাখেই ধৈৰ্য্যটিৰ অভিশাপৰ কথা। অতি সঁচা। মদত পৰিছে মোৰ সেই ধৈৰ্য্যটিৰ অভিশাপ। বিবাহৰ আনন্দ উৎসৱতে আপোন পাহৰা হৈ পাহৰিছো মোৰে ভত ভৱিষ্যত।